নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আৰু একদম ৰাস্তাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ কাৰণ 2023ৰ ফাৰ্ষ্ট পিকনিক যোনটো আমি যাবলৈ ওলাইছোঁ, আমাৰ বিল্ডিঙৰ মানে য'ত আমি ভাড়া থাকোঁ তাৰে ভাড়া দিয়া যিসকল মানুহ গোটেইখিনি লগ খায়, লগতে বিল্ডিঙৰ যোনজন অনাৰ তেওঁলোকো ওলাইছে, গোটেইখিনি মিলি ওচৰতে বেছি দূৰ নহয় কপিলি বুলি কয় তালৈ পিকনিক খাবলৈ গৈ আছোঁ। আপোনালোকক গোটেইখিনি যিমানখিনি পাৰোঁ আৰু দেখুৱাই যাম, চাই থাকক ভিডিঅ'টো। আহি আমাৰ পিকনিক স্পট পালোহি। আজাৰাফালে আহোঁতে যোনটো ৰাণী যোৱা ৰাস্তা সেইটোৰে আহি বাওঁহাতে সোমাই আহে এনেকৈ কপিলি ক'লে চবেই জানেই, আপোনালোকেও আহিব পাৰে। বহুত ডাঙৰ এৰিয়া নহয়, সৰু ঠাই হয়, ধুনীয়া নদী এখন আছে হিলৰ, আপোনালোকক দেখুৱাই আছোঁ বাৰু। খুব ভাল লাগে প্লেচটো, মানে ওচৰতে হয় গুৱাহাটীৰ, পটককৈ আহি ধুনীয়াকৈ পিকনিক এনজয় কৰি যাব পাৰি। একদম ডাঙৰ পাহাৰ এটা আছে, এইটো আপোনালোকক মই দেখুৱাইছোঁ চব। পাহাৰটোৰ দাঁতিতে নদীখন, নদীৰ পাহাৰ আৰু নদীখনৰ মাজৰ ঠাইখিনিয়ে ধুনীয়াকৈ মানে পিকনিক প্লেচ হিচাপে ইউজ কৰিব পাৰি। আৰু বহুত পাৰ্টি আহিছিলে আমি অহাৰ দিনাখন। এইফালে আমাৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল, ব্ৰেড, কণী, কল আৰু চাহ ধুনীয়াকৈ সব উলিয়াই ল'লোঁ। চিকেন ড্ৰাই ফ্ৰাই এবাৰ দাঙি দিয়ক নি, ধুনীয়া কালাৰ উঠিছে, হ'ব আৰু ৰেডি। অ, ৰান্ধনি স্পেচিয়েল, প্লেচটো কি হ'ল, আমি য'ত পিকনিক খাবলৈ জেগাডোখৰ চিলেক্ট কৰি ল'লোঁ তাৰ কিনাৰতে ধুনীয়াকৈ টিঙৰ এটা ঘৰ বনোৱা আছিলে, মানে চবৰ কাৰণে আৰু সেইটো, আৰু তাতে এখন পাৰ্মানেণ্ট ডাইনিং টেবুল আছিলে, আমি তাৰ ওচৰৰ প্লেচটোৱে পালোঁ, গতিকে সেই ডাইনিংখন মানে আমি বহুত ধুনীয়াকৈ ইউজ কৰিব পাৰিলোঁ। বাকী তলে ওপৰে বহুত পাৰ্টি আছে বেলেগ বেলেগ, আৰু আমাৰ পিকনিকৰ মেইন কুক হৈছে ঋতুদা, আমাৰ বিল্ডিঙতে একেলগে ওচৰতে ভাড়া থাকোঁ। তেখেতে ড্ৰাই ফ্ৰাই চিকেন বনালে বহুত টেষ্টি, যোনটো আমি এতিয়া বনাই আছে, বাকীখিনি গোটেইখিনি কৰিব পৰা নগ'ল। আৰু তেখেতে লোকেল চিকেন বনালে, মানে প্ৰায়খিনি আইটেমে বনালে। আৰু এজন দাদা গৈছিলে নুৰদা বুলি, তেখেতেও বনালে কিবা কিবি, আণ্টিয়ে বনালে, আমাৰ ময়ো বনালোঁ, চবেই মিলি তেনেকৈ বনাই খালোঁ আৰু। এইফালে আণ্টিয়ে বেঙুন ফ্ৰাই বনাবৰ কাৰণে ধুনীয়াকৈ বেচন মিক্স কৰি আছে, বেঙুন ফ্ৰাই মানে এনেকৈ পিকনিকত আহিলে এইবোৰত খাই ভাল লাগে। আৰু মই বনাবলৈ লৈছোঁ জুইত পুৰি ধুনীয়াকৈ বিলাহীৰ পিটিকা, যাৰ কাৰণে মই এতিয়া জুইত বিলাহীকেইটা ধুনীয়াকৈ প্ৰথমে পুৰি ল'ম। আৰু ইয়াত আছে ঢেৰ বগৰী গছ, এইজোপা চাওক একদম ডাঙৰ আৰু ইমান মিঠা খাবলৈ বগৰীখিনি, চব মানুহে আহি একদম বগৰী পাৰি পাৰি পূৰা বুটলিছে। আমি ৰাতিপুৱা আহোঁতেতো একদম তলত ভৰ্তি হৈ আছিলে। এইফালে মই বলা মানে বিলাহী পুৰি হৈ গ'ল আৰু বিলাহীৰ পিটিকা বনাই আছোঁ ধুনীয়াকৈ। বাকী বগৰীকেইটা চাওক কি ধুনীয়া কালাৰ, খাবলৈ টেষ্টি। এইফালে আমাৰ ৰেডি হৈ গ'ল লোকেল চিকেন, ফিনিচিং মানে দি আছে আৰু ধনিয়া দি। Thank you.
আসল বস্তুটো পাহৰিয়ে গৈছিলোঁ। আমাৰ থালিখন এবাৰ দেখুৱাই দিওঁ। ভাতৰ লগত এয়া লোকেল চিকেন মিক্স ভাজি, পেটু ভাজি, বেঙেন ফ্ৰাই, চাটনি মই বনাই লৈ গৈছিলোঁ ৰুমৰ পৰাই, আৰু বিলাহী চাটনি, এফালে ফ্ৰাই মাছ আৰু নেমু, আৰু দাইলো আছিলে। মই দাইল লোৱা নাই বাৰু, এখন মোৰে থাল হয়, সেইটো কাৰণে দাইলটো দেখুৱাব থাকি গ'ল। বাকী আমি নভবাকৈ তাত গৈয়ে কিছুমান আইটেম মানে বনোৱা হ'ল আৰু ঘপককৈ, আৰু খাই বৈ মানে একেবাৰে শেষত নদীৰ পানীত বাচন ধোৱাৰ দায়িত্ব মতা মানুহ কেইজনৰ, সেইফালে ধুই আছে। মই দূৰৰ পৰা এবাৰ ভিডিঅ' কৰি ৰাখিলোঁ।